বিশাল জায়গা বলি ভয়টো দি ঢং কে বলে তলত পড়ি লাগে কিমান কি হবল আছে দেখনে আইনা জয়মেটি কসর আমার লড়া জেঠাই কসর না যায় কি হবো হ্যালো এভরিওয়ান আজি দিন তলে আপোনাক সকলকে স্বাগতম জানাইছো গাড়ি ওলাই গৈছো গম পাইছে কোবত গৈ আছো বুলি কালি ভিডিওবোৰ যোনে যোনে চাইছে গম পাইছে তথাপিতো আজি আমি গৈ আছো নুমালিগড় জেঠাই ওচৰত কোৱা জেঠাই তালে গৈ আছো এতিয়া আমি সোনকালে যোৱা কথা আছিলে অকণমান চাৰে দহটা লোৱা কথা আছে কিন্তু এতিয়া অলৰেডি চাৰে এঘাৰটা বাজি গ'ল বাৰটা বাজে বাজো আৰু ভায়ে ফোন কৰিছে জলদি আহ কাৰণ বাহত য'ত আছে আমি তালে গৈ আছো আজি আৰু বৰ ধুনীয়া জেগা টুকুৰা বোলে গেষ্ট হাউচো বৰ ধুনীয়া বাহঁতৰ সেইকাৰণে আজি আমি তাত থাকিম গৈ দিনটোৰ কাৰণে গৈছো চাওঁ কি হয় ৰাতি যদি আহিবলৈ এতিয়া থাকি আহিম আৰু কাপোৰ কানি লৈ আহিছো সেইকাৰণে এই পিছফালে আমাৰ বিয়ানহন মা সীতা কুমাৰী আৰু আমি আহিছো হাবিবৰ লগত হাবিব ৰাতিপুৱাই আহিছে আমাক নিবৰ কাৰণে কাৰণ এওঁৰ অফিচ চলি আছে সেইকাৰণে এওঁ এতিয়া আহিব নোৱাৰে আজি কাৰণ খোলাবাৰ তেওঁ অফিচ কৰি গধূলি আহিব কাৰণ এঘণ্টা ৰাস্তাহে অফিচ কৰি গধূলি তেওঁ চাৰে দহটা সাতটামান গুচি আহিব না দেউতা চ' আপোনালোকে ভাবিছে চাগে মই আপোনালোকক ঘূৰাই কিয় আনিলোঁ কথাটো হৈছে এনেকুৱা কাৰণ আপোনালোকৰ প্ৰশ্নবোৰ আহি আছে বহুতেই বহুত প্ৰশ্ন সুধি আছে আৰু নেক্সট হৈছে মই যিখিনি ভিডিঅ' দি আছোঁ এতিয়া এইকেইদিনৰ সেই ভিডিঅ'খিনি হৈছে যোৰহাটত থকা মোক লিখিয়ে দিছোঁ যোৰহাট ডায়েৰিজ আৰু যিটো ডেটত শ্বুট কৰিছোঁ কিন্তু প্ৰশ্নবোৰ আহি আছে কাৰণে মই ভাবিলোঁ যে আনচাৰকেইটা মাজে মাজে মই সময়তে দিলোঁ আজি মই প্ৰেজেণ্টেলি আপোনালোক লৈ আহিছোঁ এতিয়া আছোঁ মই গুৱাহাটীত বহুতেই মোক লগ পোৱাৰ ভিতৰতো বহুতে মোক কমপ্লিমেণ্ট দিছে যে মোৰ স্কিনটো বহুত ভাল হৈছে বা কি কৰা কি নকৰা মই আগতে মোৰ স্কিন কেয়াৰ ৰুটিন দিছোঁ হা আচলতে মই ওপৰত মোৰ দি দিম হেৰিটো আই বাটনটো আপোনালোকে টিপিলেই ভিডিঅ'টো পাই যাব বা মই ডিছক্ৰিপশ্যনটো দি দিম গতিকে স্কিন কেয়াৰ মই এটা প্ৰপাৰ ভিডিঅ' দিছোঁ কিন্তু মেবি চাগে নতুন আমাৰ পৰিয়ালৰ সদস্য সেইকাৰণে তেওঁলোকে গম নাপায় আৰু বহুতেই বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছে সেইকাৰণে মই ভাবিলোঁ অকণমান কুইকলি মই আপোনালোকক কৈ দিওঁ মই কিউৰস্কিনৰ প্ৰডাক্ট ব্যৱহাৰ কৰোঁ সেইটো মই আগতেও কৈছোঁ এতিয়াও মই কিউৰস্কিনৰ প্ৰডাক্টে ব্যৱহাৰ কৰি আছোঁ আৰু সেইদিনা লাইভটো আহোঁতেও বহুতে কৈ আছিলে বা তোমাৰ স্কিনটো ভাল লাগিছে থেংক ইউ ছ' মাছ ইমানখিনি আপোনালোকে এপ্ৰিচিয়েট কৰাৰ কাৰণে কিন্তু স্কিনটো ভালকৈ ৰাখিবৰ কাৰণে আমি অকণমান যত্ন ল'ব লাগিব সেইটো একদম মানে সঁচা কথা আপুনি যদি যত্ন নলওঁ তেতিয়াহ'লে নহ'ব আৰু বিশেষকৈ এতিয়া সময়ত আচলতে এইটো যিটো সময় আহিছে গৰমকালি তো ৰ'দটো বহুত বেছি হেৰি হয় আমি বাহিৰলৈ ওলাই মেলি গ'লে ছানস্ক্ৰীমটো লগোৱাটো বিৰাট দৰকাৰ আমি নৰ্মেলি কৰোঁ কি ঘৰত আমি ক্ৰীম চিমবাৰ লগাওঁ যে ঠিক আছে এইখিনি ক্ৰীম ল'লোঁ লগালোঁ কিন্তু আমি ছানস্ক্ৰীমৰ কথাটো পাহৰি যাওঁ আমি ক্ৰীমটো লগালোঁ বাহিৰলৈ ওলাই গ'লে বিশেষকৈ ছানস্ক্ৰীম লগাবই লাগে আৰু ময়ো আচলতে মই ঘৰত থাকিলেও লগাওঁ কাৰণ এতিয়া ধৰি লওক মোৰ বেডৰুমটোতো ৰ'দত পোহৰটো পৰিয়ে আছে ক'ৰবাত ঘপককৈ ওলাই যোৱা হয় তো ছানস্ক্ৰীমটো আমাৰ কাৰণে বহুত দৰকাৰ বিশেষকৈ গৰম দিনত আৰু নেক্সট হৈছে ফেচ ৱাশ্ব আমি যদি ক'ৰবালৈ বাহিৰলৈ যাওঁ তাৰ পৰা সেইটো মুখখন ভালকৈ ধোৱাটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এতিয়া মই কিউৰস্কিনৰ প্ৰডাক্ট ব্যৱহাৰ কৰিছোঁ আপোনাক কৈছোঁ আগতে আৰু এইটো কিন্তু ডক্টৰছ বেছ এটা এপ হয় হা ডাৰ্মাটোলজিষ্ট আৰু ডক্টৰছ বেছ এপ য'ত আপুনি ডক্টৰছৰ লগত ডিৰেক্টলি ইণ্টাৰেক্ট কৰিব পাৰে ঘৰৰ পৰাই আচলতে থ্ৰু ফোন কৰিব পাৰে এপটোত গৈ কৰিব পাৰে আৰু তেওঁলোকে আপোনাৰ স্কিনটো চাই লয় তাৰপিছতহে আপোনাক যিখিনি প্ৰডাক্ট লাগে দিব মোক দিছিলে এই চাৰিটা প্ৰডাক্ট মোৰ স্কিন হেৰিটো চাই পেলাই এইটো ফেচ ৱাশ্বটো এইটো আপোনাৰ যিটো মইশ্চাৰাইজিং ক্ৰীম মোৰ অকণমান স্পট আছিলে সেইটো কাৰণে দিছিলে এইটো আৰু এইটো হৈছে ছানস্ক্ৰীম যিটো সবতছে ইম্পৰ্টেণ্ট এতিয়া বাকীকেইটাটো বাৰু লগাব লাগিবই কিন্তু মই ঘৰত থাকিলেও আচলতে ছানস্ক্ৰীমটো সদায় লগাওঁৱেই এতিয়া মই লগোৱা নাছিলোঁ কাৰণে আজি ভাবিলোঁ আপোনালোকে লগাই পেলাই একেবাৰে দেখাই দিওঁ কিউৰস্কিনটো আপোনাৰ যিকোনো বয়সৰ ল'ৰাই হওক ছোৱালী হওক চবেই ব্যৱহাৰ কৰিব পাৰে কোনো ধৰণৰ হেৰি নাই কাৰণ সেইটো বহুতবাৰ প্ৰশ্ন আহি আছে মই কিউ এন এ দিয়াৰ পিছতো বহুতে সুধি আছে যে বা মোৰ বয়স কিমান মই পাৱাৰ নে লগাবৰ কাৰণে বা কিউৰস্কিনটো কেনেকৈনো ব্যৱহাৰ কৰি দেখাই থাকিবা গতিকে কিউৰস্কিনটো ল'ৰা হওক বা ছোৱালী হওক যিকোনো বয়সৰ মানুহে কিউৰস্কিনটো ব্যৱহাৰ কৰিব পাৰে ইয়াত কোনো ধৰণৰ ছাইড ইফেক্ট নাইকিয়া আপোনালোকে দেখিছে মোৰ স্কিনটো যদি চাই মোৰ স্কিনৰ এটা গ্ল' আহিছে আৰু আগতকৈ মই নিজে ফিল কৰিছোঁ মোৰ স্কিনটো ভাল হৈছে কাৰণ পিগমেণ্টেশ্যনটো ডেলিভাৰী সময়ত হয় আৰু মোৰ হেৰিটিও হয় আমাৰ ফেমিলিত আছে পিগমেণ্টেশ্যন গতিকে মোৰ সেইখিনি বস্তু ভাল হৈছে মই কুইকলি এবাৰ আপোনালোকক কেনেকৈনো কিউৰস্কিনটো মানে এপটো ব্যৱহাৰ কৰিব লাগে সেইটো দেখাই দিব কাৰণ মই যেতিয়া কিবা এটা বস্তু দেখাওঁ পুনৰবাৰ কৈছোঁ মই ডিছক্ৰিপশ্যনত লিংকটো দিয়াই থাকে আপোনালোকে প্লিজ লিংকটো এবাৰ চেক কৰিব মোৰ ডিছক্ৰিপশ্যনত মই কিউৰস্কিনৰ লিংকটো দি থোৱা আছে আপোনালোকে তাত গৈও ডাউনলোড কৰিব পাৰে নহ'লে প্লে ষ্টৰ বা এপ ষ্টৰৰ পৰাও ডাউনলোড কৰিব পাৰে কিউৰস্কিন এপটো আপোনালোকে ডাউনলোড কৰিলে ডাউনলোড কৰাৰ লগে লগে এখন লিষ্ট আহিব ডক্টৰছ থাকেই তাতে ডক্টৰছে আপোনাক কিছুমান কুৱেশ্যন সুধিব আপোনাৰ এজ কিমান বিয়া হ'ল নে নাই বেবি প্লেন কৰি আছে নেকি সেই গোটেইখিনি বস্তু ডিটেইলছখিনি সোধে আপুনি চালেই গম পাব সেইখিনি আপুনি আনচাৰখিনি দিয়াৰ পিছত তেওঁলোকে দুখন ফটো বিচাৰে এখন ফ্ৰণ্ট ফেচ এখন ছাইড ফেচ সেই ফটোকেইখন কিন্তু আপোনালোকে তাতহে ডাইৰেক্টলি হ'ব পাৰে কেমেৰাৰ পৰা সেই ফটোকেইখন চাই তেওঁলোকে ডিটেক্ট কৰিব আপোনাৰ স্কিনৰ কাৰণে কি প্ৰডাক্ট লাগে আপুনি ইচ্ছা কৰিলে ডক্টৰছৰ লগত কথাও পাতিব পাৰে আৰু তাহাঁতি বস্তুখিনি অহাৰ পিছত
আৰু এটা প্ৰশ্ন আহে হা যে কিমান দিনৰ ভিতৰত ডেলিভাৰী হয় ডেলিভাৰীটো আপোনাৰ উইদিন ওৱান উইক হৈ যায় আচলতে আপোনাৰ ৰিমট এৰিয়া হ'লে দিগদাৰী হয় আদাৰৱাইজ গুৱাহাটীতো মোৰ আপোনাৰ ধৰি লওক চাৰি নে পাঁচ দিনতে মই আহি গৈছিলোঁ কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাৰো এটা ভিডিঅ' তেওঁলোকে দি দিয়ে আপুনি যদি এপটো আকৌ খোলে এপটো খুলিলে আপুনি দেখিয়ে যাব কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো তেওঁলোকে দেখাই দিয়ে তাৰ নেক্সট হৈছে মোৰ এইকেইটা প্ৰডাক্টৰ দাম কিমান পৰিছিলে মোৰ পৰিছিলে 1500 টকা 1500 টকাত মই জানুৱাৰী মাহতো লৈছিলোঁ জানুৱাৰী মাহৰ পৰা মোৰ যেনেকৈ চলি আছে এতিয়া এপ্ৰিল চলি আছে গতিকে আপুনি দেখি আছে এপ্ৰিলৰ আধা মাহমানটো চলিবই চাগে গতিকে 1500 টকাত 4-5 মাহ আৰামছে চলি যায় ধুনীয়াকৈ কোনো দিগদাৰ নাই সেইটো এটা এফৰ্ডেবল প্ৰাইচ হয় 1500 টকাটো অঁ মই এটা স্ক্ৰীন টেষ্ট কৰিছোঁ হা আগৰ যিটো মোৰ আগৰ যিখিনি ফটোগ্ৰাফাৰ চাইটত তেওঁলোকে মোক দিছিলে দৰৱখিনি কাৰণ ইম্প্ৰুভ হৈছে নাই কাৰণ আপোনালোকে কৈ আছে বহুত কমপ্লিমেণ্ট আহি আছে ভাল হৈছে ভাল হৈছে মই নিজৰো গম পাব লাগিব আৰু তেওঁলোকে আচলতে এভৰি 20 ডেজ ডক্টৰছে নিজেই ফ'ল' আপ কৰি থাকে আপুনি যদি ইচ্ছা কৰে আপুনিটো তেওঁলোকক কণ্টেক্ট কৰিব পাৰে ঘৰতে বহি পেলাই ফোনত কথা পাতিব পাৰে কিন্তু তেওঁলোকে নিজেও আচলতে ফ'ল' আপ কৰিয়ে থাকে এতিয়া মোলৈও আহি আছে বাৰে প্ৰতি গতিকে মই আৰু এটা স্কিন টেষ্ট কৰাইছোঁ মই আগৰটোতো আপোনালোকক দেখালোঁ মোৰ স্কিন টেষ্টৰ ৰিপৰ্টটো এতিয়াৰ যিটো স্কিন টেষ্ট মই সেইটো আপোনালোকক দেখাই দিছোঁ তো ডিফাৰেঞ্চটো আপোনালোকে গম পাব যে আগৰ যিকেইটা মোৰ বহুত দাগ আছিলে মুখখন প্ৰথম হেৰি কৰোঁতে কিয়ৰস্কিনৰ প্ৰডাক্টখিনি ব্যৱহাৰ কৰাৰ পিছত মোৰ কিন্তু সেই দাগবোৰ কম ওলাইছে যদি ফটোখনত আপোনালোকে ছাইডত মন কৰে ছাইডত ফটোখন মই লগাই দিছোঁ এইবাৰ যিটো স্কিন টেষ্ট কৰিছোঁ গতিকে সেইটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে যে ইম্প্ৰুভমেণ্ট হৈছে নে নাই আৰু যদি কিবা ইনফেক্ট প্ৰব্লেম পায় তেতিয়া আপুনি ডাইৰেক্টলি ডক্টৰৰ ওচৰত কথাও পাতিব পাৰে গতিকে প্ৰডাক্টটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে পুনৰবাৰ কৈ দিছোঁ কিয়ৰস্কিনৰ এপটোৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে আপোনালোকে তাৰ পৰা এইটো ডাউনলোড কৰিব পাৰে আৰু ইউজ কৰিব পাৰে মোৰ প্ৰমোকড PORASHOR100 গতিকে নিজৰ স্কিনৰ যদি কিবা প্ৰব্লেম ফেচ কৰি আছে আপুনি তেতিয়াহ'লে আপুনি কিয়ৰস্কিনটো এবাৰ ট্ৰাই কৰি চাব পাৰে ইনফেক্ট কিয়ৰস্কিনত অকল স্কিনৰে নহয় আপুনি হেয়াৰ প্ৰব্লেমো যদি কিবা পাইছে সেইটোও ডিছকাছ কৰিব পাৰে যদি ভাল পায় মোক জনাব কিন্তু কাৰণ মই যথেষ্ট ভাল পাইছোঁ মই যথেষ্ট ইম্প্ৰুভমেণ্টো পাইছোঁ আৰু আমি গৰম দিনত আচলতে অকণমান বেছিও হেৰি হয় ন সেইকাৰণে অকণমান যত্ন লোৱাটো ভাল নিজৰ স্কিনৰ কাৰণে আশা কৰোঁ আপোনালোকৰ যত্ন লৈছিলোঁ আৰু এতিয়া আমি ব'লক আকৌ ঘূৰি যাওঁ আমাৰ নুমলীগড় যাত্ৰালৈ কাৰণ প্ৰশ্ন মহা তাত ৰৈ আছে ব'লক ইমান বদমাছ হিয়াক ওচৰলৈ যাব নিদিয়ে ভে ভেকে কান্দিছে হিয়াক উঠাই লৈ পেলাই নিজে বহিয়ে শান্তি আজি আমি ইয়ালৈ অহাৰ মেইন কাৰণটো হৈছে আজি মাক যে দুদিন নতুন মোলে কিন্তু একো নানিলে দেই নিৰলো নাই ন মোলে যোৰহাটৰ ৱেবছাইটত গৈ একদম মুধাই মুধাই শ্বপিং কৰিছে হিয়াই কৈছিলে কিন্তু মই বোলো নিপা নিজে আহিবলৈ চাবহি কাৰণ তাই টিকেলি পেটত মই চাইজ গম নাপাওঁ আজিকালি এতিয়া আমি ইয়ালে অহাৰ আজি মেইন কাৰণটো আপোনালোকক কওঁ কাৰণ কালি যে জেঠাই গুচি আহিলে নিৰে ইমান কান্দিছে আৰু কালি সি জেঠাই বুলিও কৈছে তাক খালি জেঠাইকৰ ৰুমটোত যাব লাগে জেঠাইকক চাব লাগে জেঠাইকটো ওলাই গুচি আহিলে সেইকাৰণে ৰাতি তাত শুইছেও দিনত তাতে জেঠাইকৰ ৰুমটোত গতিকে আজি আমি আহিবলৈ বাধ্য এতিয়া জেঠাইকক ওচৰত পাই তেওঁক একো নালাগে গোটেইখিনি দেখুৱাই আচলতে সেইকাৰণে এতিয়া মই যিহেতুকে মাতৃ আৰু আমাৰ অকল মাক নহয় অঞ্জু জেঠাইও বাদ পৰিছে কাৰণ অঞ্জু জেঠাইয়ে নেকি আমাৰ হাবিবুকো বাদ দিলে হ'ব আমি একে ঘৰৰে হেৰি এখন আৱৰে যাত্ৰী আমি থাকিম সিহঁতি চাবলৈ যাব আৰু এনেও গাড়ী এখন দি দিছে আমি সেইখনত যাম মানে পাঁচ লাগে যে আচ্ছা ঠিক আছে তোমালোকে যোৱা চাব পৰালে বৰ ভাল লাগিলহেঁতেন কিন্তু তথাপিতো এওঁলোকে চাই মেলি আহক তথাপি আমাক ক'ব কিন্তু ঋতুৰাজ মহন্তই চিটিং কৰিছে তহঁতি আজি এইটো প্লেন কৰিব নালাগিছিলে আমাকে ৰিপ্লাই ন এনে ধোকা দিব নাপায় অতি সোনকালে তোমালোকৰ সেই দিন আহক অতি সোনকালে তোমালোকলৈ সেই দিন আহক আৰু আমাৰ ল'ৰাই এতিয়াও জেঠাই ক'বা মোৰ ওচৰত নহাই হ'ল অঞ্জু মই সীতা আমি ঘৰত নুমলীগড়ত মোক লগ কৰিবলৈ প্ৰথম আহিছে কোন মই আপোনালোকক দেখাওঁ এতিয়া প্ৰথম মোক লগ কৰিবলৈ আহিছে এয়া হৈছে কাৰ্তিক যোন নুমলীগড়ৰ কাৰ্তিকক চিনি পাই আছেগৈ খুব ভাল ডান্স কৰে আৰু ডান্স শিকায়ো
আমি বহুত বছৰৰ পৰা মানে বন্ধু। ইনফেক্ট মই যে বম্বেত আছিলোঁ, বম্বেত ইউ আছিলে তেতিয়া একেলগে, গতিকে তাৰ কি বম্বে পৰা সোনকালে গুচি আহিলে বাৰু ইয়াত আহি পেলাই। তাৰ ডান্সৰ স্কুল আছে এতিয়া, ন স্কুল আছে, ডান্সৰ স্কুলো আছে, ধুনীয়াকৈ কৰিও আছে। মই কৈছোঁ মাজতে কথা শিকাই বুলি, আমি প্লেনো কৰিছিলোঁ একচুৱেলি যে ই মোক কথা শিকাব অনলাইন তাকো, কিন্তু আমাৰ প্লেনিং একো নহ'লেগৈ, চপট হ'ল। কাৰণ মানে নীৰক লৈ পেলাই মোৰ একোৱে সময় নিমিলে। মই কৈছোঁ এতিয়া ভিডিঅ' কৰিম নে মই এডিট কৰিম নে কি কৰিম, তাক খোৱাম খোৱাম সেইবোৰ কৰোঁতে কৰোঁতে মোৰ একোফালে সময় নিমিলে। আমি খুব প্লেন কৰিছোঁ সোমবাৰ দিন কৰিম বুলি, কিন্তু নহ'লে গৈ পেলাই পাছত হ'বগৈ আৰু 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 5 মাহমানৰ পিছত টেনশ্যন নাই। নীৰ যেতিয়া অকণমান আৰু ডাঙৰ হ'ব, নিজে কথা ক'ব পৰা হ'ব, তেতিয়া মোৰ চিন্তা নাইকিয়া বাৰু। তেতিয়া আহিছে আমি চাহ একাপ একাপ খাওঁ। অঁ মাহঁত এতিয়ালৈকে আহি পোৱাহি নাই। আমাৰ এই পেটৰ নাড়ীবোৰবোৰ এনেকুৱা হৈ গৈছে কৰকৰীয়া মাৰি পেলাই, কাৰণ ইমান ভোক লাগিছে, 3 বাজি গ'ল এতিয়ালৈকে নাই, সেইকাৰণে সি আহিছে বোলো চাহ একাপকে খাওঁ। ঠিক আছে, এতিয়ালৈ আমি অকণমান দেৰি ৰেষ্ট টাইম, তাৰপিছত আমি আকৌ নাটকত লগ পাম। আৰু ইয়াৰ ষ্টেজটো বহুত হেৰি হা, ইয়াৰ যিটো ষ্টেজটো একদম মানে স্পেচিয়েল হেৰি। মই আহিছোঁ সেইটো কাৰণেও মেইন স্পেচিয়েলি বনাইছে টাউনশ্বিপৰ ভিতৰত, কোনোবা এজনে উদ্যোগ লৈ বনাইছিলে। ভাম্যমানৰ যিটো ষ্টেজ আছিলে সেইটোৱে হেৰি ন, ডাবল পকা ডাবল ষ্টেজটো বনাই থোৱা আছে, কিন্তু একদম আমাৰ থিয়েটাৰৰ ষ্টেজৰ নিচিনা হোৱা নাই, অকণ চেঞ্জ হৈছে। চাউণ্ড ছিষ্টেমটো অকণ খেলিমেলি হৈ আছে, কাৰণ যিহেতু এবাৰ ফাৰ্ষ্ট টাইম আমি সেই পাৰ্মানেণ্ট ষ্টেজখনত আমি আবাহন থিয়েটাৰে এক্টিং মানে পাৰফৰ্ম কৰিছোঁ। তাৰ আগতে এতিয়ালৈকে প্ৰেক্ষাগৃহটো থাকে, মানে হলটো তাহাঁতৰ পাৰ্মানেণ্ট আছিলে, কিন্তু ষ্টেজটো থিয়েটাৰে নিজে বনাই লৈছিলে। কিন্তু এইবাৰ আমি ষ্টেজটো বনাবলগীয়া হোৱা নাই, আমাৰ যিটো প্লেটফৰ্ম থাকে সেইটো না থকা নাই, প্লেটফৰ্মখন পাৰ্মানেণ্ট প্লেটফৰ্ম। আমি খালি ওপৰৰ সেই যিখিনি আমাৰ বাঁহৰ ট্ৰাষ্ট টাইপৰ বনাওঁ সেইখিনি আমি কৰি লৈছোঁ। চাউণ্ডৰ কাৰণে অকণ সমস্যা হৈছিলোঁ প্ৰথম দিনাখন, কালি অলপমান এডজাষ্ট হৈ গ'লগৈ, কিন্তু তেওঁলোকৰ যে এই যে পাৰ্মানেণ্টলি তেওঁলোকে থিয়েটাৰ চিয়েটাৰ মাতি থাকিবৰ কাৰণে যিটো আগ্ৰহ, সেই আগ্ৰহটো খুব মানে প্ৰশংসনীয়, আৰু তাৰ কাৰণে তেওঁলোকে এনেকৈ বনাই লৈছে সম্পূৰ্ণ, সেইটো চাবলগীয়া বস্তু এটা। আজি মই আপোনালোকক গৈ পেলাই মই সোনকালে গৈ ষ্টেজটো দেখাবৰ কাৰণে চেষ্টা কৰিম। অঁ গোটেই ষ্টেজটো কেনেকৈ কি কৰিছে, গ্ৰীণ ৰুমৰ পৰা আদি কৰি চব কৰিছে, ইনফেক্ট মস্ত ইউৰিনেল লগতে। এতিয়া মানে আমাৰ কি হয়, ষ্টেজটোৰ পৰা ওলোৱাৰ লগে লগে ইমানকণ জেগা থাকে, আমি কোনফালে ঘূৰ কোনফালে গৈ বিশাল জেগা, ইয়াৰ পৰা ইয়াৰ পৰা যেতিয়া নেক্সট আমি য'ত যাম জখলাবন্ধাত গৈ আছো, জখলাবন্ধাত আমাৰ সমস্যা হৈ যাব, বিশাল জেগা বুলি ভৰিটো দিম ঢং দিয়ে বোলে তলত পৰিলে, কিমান কি হ'বলৈ আছে দিগদাৰ। এতিয়া ইয়াৰ পিছত মই আপোনালোকক ষ্টেজটো দেখাই আছো। থিয়েটাৰলৈ কিন্তু আমাৰ অহাৰ অকণমান দেৰি হ'ল, নাটক অলৰেডি আৰম্ভই গ'ল, আমাৰ ল'ৰা শুই দিলে, তো তাৰ সময়মতে মিলাব লাগে। আৰু মই ইমান মুখ্য যে ভবা নহ'লে যে মই অকণমান দিনতে আহি পেলাই কৰিব পাৰিলোঁ ভিডিঅ', কিন্তু কৰা নহ'লে মোৰ এতিয়া ইয়াও আগফালে মানে পুৰা ধুনীয়াকৈ পকাৰে বনাই থোৱা আছে ন, অকণ মই দেখাইছোঁ যদি আপোনালোকে ধৰিব পাৰিছে, পুৰা পকাৰে ষ্টেজটো বনাই থোৱা আছে। আৰু এওঁ হৈছে কি, এই সন্মুখত এটা লাইটৰ বক্স বুলি থোৱা থাকে, সেই বক্সটো খুচি পেলাই নাচি থাকিব লাগে, আৰু যদি ষ্টেজত লাইট পৰে আমি তৰ তৰকৈ জিলিকি থাকোঁ, গতিকে বেয়াও লাগে দিয়কচোন যদি মোৰ মুখখন এনেকৈ জিলিকি থাকে সিয়ে মই, সেইকাৰণে আমি পিছফালে। আৰু মই এতিয়া আহিছোঁ আমাৰ যিটো লেডিজ গ্ৰীণ ৰুম, আমাৰ ইয়াতে আমাৰ আড্ডা বহে, মই প্ৰায় আহোঁ বাৰু, কিন্তু এইবাৰ ইমান সময় দিব পৰা নাই, এতিয়া সময় দিব পৰা কাৰণে আহিবই নাপাওঁ, যেতিয়াই আহোঁ ইমানেই কথা পাতোঁ, কোৱা আহিলে এতিয়া আমাক সময় দিব নোৱাৰে নিজৰ কাৰণে। নীৰক লৈ পেলাই মই বাইক ঘূৰি ফুৰি যাতে দেউতাক আহিছোঁ, কাৰণে দেউতাক তাত দি থৈ আহিছোঁ। এটা মানে মই বাক সুধিম বাৰু কথা, কিন্তু বা এতিয়া ষ্টেজত আছে কাৰণে ইহঁতক সোধোঁ। আমাৰতো নৰ্মেলি সদায় কাঠৰ ষ্টেজটো হয় ন আমাৰ যিটো হেৰি, এইবাৰ প্ৰথমবাৰ কাৰণে পকা ষ্টেজটো, কেনেকুৱা লাগিছে ডিফাৰেঞ্চটো, ভাল লাগিছে বেয়া লাগিছে, মানে ইজি হৈছে টান হৈছে কি হৈছে? মোৰ কাৰণে একেবাৰে ইজি হোৱা নাই, মই এনেও মানে আমাৰ ষ্টেজখন সদায়তো আমাৰ ষ্টেজখনতে নাটক কৰি থকা হয়, জঁপিয়াই মেলি থকা হয়, তথাপিও নিজৰ ষ্টেজখনতে মই কৰোঁ। এইখনত যে আজি এনেকুৱা জোৰকৈ এনেকৈ যাওঁতে দৌৰোতে ঠেকেচা খাইছোঁ, কালিহে চাগে মজাটো বেছিকৈ পাম। এইটো পূৰা এনেকৈ তেওঁলোকে গোটেই গ্ৰীণ ৰুমটোত এনেকৈ বনাই থোৱা আছে, আৰু এইটো আমাৰ বাহিৰৰ গ্ৰীণ ৰুম এনেকৈ এটা বনাই লৈছে। পকা
স্টেজটো দিনুৱে জানি ক'লে দিনু পকা স্টেজ কাৰণে শ্লিপ খালে আপুনি শ্লিপ খাইছে নি নাই মই কালি এটা গান এটা আছিল প্ৰস্তুত কৰিবলৈ তো খুব মই খোজ দিছো নে দৌৰিছো নিজে ক'ব কালি সাৱধানে আছো দৌৰা তাক মই দৌৰা নাই এই পকা স্টেজত চন্দন নাই পৰা কিন্তু আজি পা দুটা পেণ্ডেল লাগত নেকি ন মই বৰষুণ দি আছে যে বাই যে কৈছিলে ঢেপেয়াচকে পৰিছিলে বুলি এ আমাৰ হিৰো পৰিছো আৰু মই এনেকুৱা এটা যে সেইটো নাচৰ যে এটা মোৰ মুদ্ৰা মই সেইটোকে দৰ্শকক বুজাব খুজিছিলো কিন্তু আমাৰ লগৰ মানুহে যেতিয়া হাঁহি দিলে দৰ্শকে বুজি পায় আৰু এতিয়া আমাৰ নীৰ জেঠাইকৰ লগত ষ্টেজত জয়মতী এইটো গেটআপত জেঠাইকক সি চিনি নাপাওঁ বুলি ভাবিছিলোঁ কিন্তু এতিয়াও সেই জেঠাইকক ওচৰৰ পৰা কাৰগোচাল নাহে লাষ্টত মোক মাতি আনিছে এতিয়া আকৌ মই চেষ্টা কৰিছোঁ মোৰ কোলাত তেওঁ আহিলগৈ বাৰু কাৰণ চিন আৰম্ভ হ'ব হ'ল গতিকে তাক লৈ লৰালৰিকৈ দৌৰ মাৰিছোঁ ষ্টেজৰ পৰা আৰু এতিয়া আমি আহিছোঁ আমাৰ যোৰহাটৰে এগৰাকী জীয়ৰী চৰালিম্বা ঘৰলৈ মই একচুৱেলি বাকাৰী কালি সুধিও আছিলোঁ বাইক আছে নাই তাইক দুদিনে আহি আছে কাইলৈ আহিব চাগে লগ পাবি আৰু চৰালিম্বাক পাওঁতে আচলতে ভগৱানে কয় ন হেৰি ক'বলৈ লগ কৰাই দিয়ে বুলি ইমানটা সময়ত পাইছোঁ নীৰৰ কাৰণে আচলতে মই কৈছিলো না প্ৰেচাৰ কুকাৰ লৈ মেলি আহিছোঁ ভাত চাত চব লৈ আহিছিলোঁ আমাৰ তাত গেছ থাকেই মই বোলো পাতি ল'ম কিন্তু আজি থাৰ্ড ডে কাৰণে যি খনাতনৰ গেছ থাকে আমাৰ জয়ন্তৰ লাইটৰ যিখিনি ডিপাৰ্টমেণ্ট তেওঁলোকৰ গেছে কিন্তু চবেই গেছবোৰ বান্ধি দিলে এতিয়া মোৰ ডাঙৰ কথা হ'ল আকৌ হোটেল গৈ পেলাই গেছ পাতিবলৈ চৰানিম্বা পালোঁ চৰানিম্বা বোলে তুমি মোৰ ঘৰতে পাতি লোৱাগৈ হা ওচৰতে আছে গতিকে চৰানিম্বা ঘৰলৈ আহিলোঁ ভাত বনালোঁ ভাত খোৱালোঁ নীৰক প্ৰথম আহিয়ে নীৰে ভাতে খাইছে দেই জেঠাইকৰ ঘৰত ন আৰু এতিয়া তেওঁ খেলি আছে চব এয়া ভিন্দু ভিন্দু এই মাত্ৰ পাইছেহি আৰু বাৰ দুজনী মানে টুইনছ হয় ছোৱালী তাহাঁতি আৰু নীৰজ বেছ ভাল পায় ভিডিঅ' কল কৰি চালে কিন্তু আজি আমি লগ নাপালোঁ নাই কাৰণে আমি তাহাঁতৰ নামটো কি কি আস্থা নিষ্ঠা আস্থা আৰু নিষ্ঠা নেক্সট টাইম আহিলে তোমালোকক লগ পাম বুলি আশা থাকিলে আৰু গুৱাহাটী গ'লে আমাৰ ঘৰলৈ আহিবা ন অ'কে চোৱা জেঠাজীটোক বাই বাই কৈ দিয়া টাটা বাই বাই টাটা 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 দিয়া আকৌ আৰু ইয়াত ৰাতিৰ পৰিৱেশটো বৰ ধুনীয়া গতিকে অলপ অলপ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ ঘূৰি আহোঁতে সকলোৱে কৈছিল যে ৰাস্তাত কেতিয়াবা বাঘো ওলায় বোলে হৰিণা পহু ওলায় হাতী ওলায় গতিকে অকণমান সাৱধান হ'ব লাগে বাঘটো বাৰু দেখা নাপালোঁ কিন্তু সৌভাগ্যবশতঃ চাওক এয়া আমি হৰিণা পহু দেখা পালোঁ গতিকে অকণমান গাড়ীখন ৰখাই তাতে পহুটো চালোঁ আৰু তাৰপিছত আমি ঘৰমুৱা হ'লোঁ আৰু আমাৰ যিটো গেষ্ট হাউচ তাৰ সন্মুখতো বৰ ধুনীয়া কেনেকৈ এটা ফাউণ্টেইন আছিল নীৰে এনেও পানী আৰু লাইট বিৰাট ভাল পায় গতিকে অকণমান সময় নীৰৰ লগত কটালোঁ ইয়াতে আহি আজি ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ অলৰেডি বহুত দীঘলীয়া হ'ল যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই